স্বাগতম জানাইছো সকলোকে মোৰ এই নতুন ভিডিঅ'টোলৈ। এয়া পুৱাৰ দৃশ্য, উঠিলোঁ মই, মোৰ ল'ৰা, হাজবেণ্ড উঠা নাই এতিয়াও, আৰু আম্মা উঠিছে ইতিমধ্যে। আৰু এয়া বাগিচাত আমাৰ সোমাইছে ওচৰ চুবুৰীয়াৰ কুকুৰা চৰাই, আৰু তাকে মোৰ ল'ৰাই চাই চাই খুব আমোদ পাই আছে। সি খুব ভাল পায় এনেদৰে প্ৰত্যক্ষ কৰি। ইফালে আমাৰ যি পাচলিৰ বাগিচা, তাতে আম্মাই পানী দি আছে এনেদৰে পাইপৰ সহায়ত। এইখিনি তেওঁৰ নিত্য নৈমিত্তিক কাম, পুৱাৰ কৰি ভাল পায়। আৰু সেয়াও মোৰ ল'ৰাই কিন্তু দৃশ্য উপভোগ কৰি আছে আৰু এ নামি যাব বিচাৰিছে কোলাৰ পৰা। সিও গৈ পেলাই তাতে যোগদান কৰিব বিচাৰিছে। কিন্তু আমি এইবোৰ চাই থাকিলে এতিয়া নহ'ব, ফ্ৰেছ হ'ব লাগিব। ঘৰলৈ যাওঁ। এই ৰজনীগন্ধাজোপা খুব ধুনীয়াকৈ ফুলিছে, চাই ভাল লাগে, আৰু সুবাহটোও খুব ধুনীয়া। আৰু মোৰ ল'ৰাৰ এইফালে খাদ্য প্ৰস্তুত কৰি আছোঁ। আজি চুজি খুৱাম তাক, আৰু খোৱাৰ আগতে তাক অকণমান ফ্ৰেছ কৰি লওঁ, তাৰ ডাইপাৰ চেঞ্জ কৰি লওঁ, কাপোৰটো চেঞ্জ কৰি দিব পাৰোঁ, চাওঁচোন কি কৰোঁ। হাজবেণ্ডো উঠিল ইতিমধ্যে আৰু মই বেবীক খুৱাই লৈ আছোঁ এইটো সুযোগতে। ইয়াৰ পিছত একেলগে চাহ তাহ খোৱা হ'ব, ব্ৰেকফাষ্টো কৰি লোৱা হ'ব। আজি আচলতে এটা খুব বিশেষ দিন, হাজবেণ্ডৰ আজি এপইণ্টমেণ্ট লেটাৰ পোৱাৰ সেই তাৰিখ। অৱশেষত তেখেত গুৱাহাটীলৈ যাবগৈ। যোৱা সপ্তাহটো তেওঁ ইয়াতে আছিলে আমাৰ সৈতে। ইয়াৰ পিছত তেওঁ তাৰ পৰা এপইণ্টমেণ্ট লেটাৰ লৈ ঘৰলৈ যাবগৈ, আৰু কিছুদিন পিছতে তেওঁ চাকৰি ক্ষেত্ৰত যোগদান কৰিব। আৰু সেইবাবে আম্মাই আজি বিশেষভাৱে তেখেতৰ বাবে কিছুমান আইটেম প্ৰস্তুত কৰি থৈ যাব বিচাৰিছে। স্কুলত যাবগৈ যিহেতু আম্মা, তেখেতে ওলোৱাৰ আগত হয়তো আম্মা স্কুললৈ যাবগৈ, সেইবাবে তেওঁ নিজ হাতেৰে এইখিনি তৈয়াৰ কৰি থৈ গৈ আছে। বৰ বেছি একো নহয়, চিম্পলকৈ মাথো পোলাও আৰু চিকেনৰ এটা কাৰী, তাকে তেওঁ যোৱাৰ বাবে কৰি আছে। তাৰে কিছু দৃশ্যাংশ আপোনালোকৰ বাবে মই তুলি ৰাখিলোঁ। আজি গুৱাহাটীৰ খানাপাৰা ভেটেনেৰি ফিল্ডত এপইণ্টমেণ্ট লেটাৰ আগবঢ়োৱা হ'ব কেণ্ডিডেটসকলক, যিসকলে চাকৰি পাইছে। আৰু বিভিন্ন চাকৰিৰ আজি এপইণ্টমেণ্ট লেটাৰ দিয়া হ'ব, গ্ৰেড 3-4 টেট টিচাৰ্ছসকলকো। গতিকে উল্লেখযোগ্য দিন সকলোৰে বাবে, বহুতে আগ্ৰহেৰে বাট চাই আছিলে আজিৰ তাৰিখটোলৈ। 11 তাৰিখৰ পৰা এই 25 তাৰিখলৈকে পিছুৱালে, আৰু সেইবাবে কিছুদিন অপেক্ষা কৰিলেও এতিয়া আৰু সকলোৱে সাজু আজিৰ দিনটোলৈ। আৰু বহুতে প্ৰশ্ন সুধিব পাৰে যে তেখেতে যিহেতু যাবগৈ, এতিয়া আমি আছোঁ খাৰুপেটীয়াত আৰু তেখেত নগাঁও যাব, আৰু তেখেতৰ এপইণ্টমেণ্ট হৈছে শিৱসাগৰ, কিন্তু এপইণ্টমেণ্ট লেটাৰতহে একজেক্ট লোকেশ্যনটো আমি জানিম। সেইখন এতিয়াও হাতত পোৱাহি নাই এই ভিডিঅ'টো এৰাৰ পৰলৈ। গতিকে যেতিয়া আমি এপইণ্টমেণ্ট লেটাৰ পাম আৰু লোকেশ্যনটো জানিম, তেতিয়া হয়তো আৰু অলপ নিশ্চিন্ত অনুভৱ কৰিম। এতিয়ালৈকে কিন্তু আচলতে নাজানো ক'ত কি মানে তেখেতৰ নিযুক্তি হৈছে। আৰু মই দুদিনমানতে তেখেতক নগাঁৱত গৈ আকৌ লগ পাম। মই ল'ৰাৰ সৈতে যাম। আজি যিহেতু খুব দূৰণিবতীয়া যাত্ৰা এটা, দৰঙৰ পৰা এইফালে কামৰূপ হৈ পেলাই গুৱাহাটী আৰু নগাঁও, গতিকে আজি মই লগত নগ'লোঁ। মই দুদিনমান পিছত নগাঁৱলৈ ইয়াৰ পৰা ডিৰেক্টলি যাম, আৰু শিৱসাগৰলৈ হয়তো লগত নাযাম। গতিকে এইখিনিতে কৈ থওঁ, তেখেতৰ শিৱসাগৰত পষ্টিং হৈছে, কিন্তু শিৱসাগৰলৈ হয়তো এতিয়াই লগত নাযাওঁ, পিছলৈ যাম, কাৰণ তেখেতে বহুত কিবা কিবি সাজু কৰিবলগীয়া আছে তাতে গৈ। গতিকে সেই তেতিয়ালৈ অপেক্ষা। নগাঁৱৰ পৰা হয়তো আকৌ মই
মোৰ দৰঙৰ খাৰুপিটাৰ ঘৰলৈকে উভতি আহিম। গতিকে সেয়াই সদ্যহতে প্লেন, চাওঁচোন কি কৰোঁ। কামখিনি কৰি মেলি নিজেও আজৰি হৈ খাই বৈ আম্মা স্কুললৈ বুলি ওলাইছে আৰু এয়া মোৰ ল'ৰাই তেখেতৰ লগত যাব ওলাইছে। মানে আইতাক অকলে এৰিবলৈ সি অমান্তি, লগতে যাব পাৰিলে। আম্মা আজিকালি তেখেতৰ সহকৰ্মীৰ সৈতে একেখন গাড়ীতে যায়, চ' তেওঁৰ সৈতে ফোনত যোগাযোগ কৰি ওলাইছে, কিন্তু মোৰ ল'ৰাইহে এতিয়া এৰি থকা নাই আম্মাক। আজি ল'ৰাৰ দুবাৰ মন বেয়া হোৱাৰ দিন, কিয়নো এইফালে দেউতাও যাবগৈ, তেখেতৰ বেগ ৰেডি, ওলোৱাৰ আগত ছেলফি, আৰু এইফালে মা বেটাৰ ছেড ফেচ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে অশেষ ধন্যবাদ। আকৌ লগ পাম।